Hello friends, here we are coming to discover a new place in Harmoti known as Ahubadi. Yeah, I'm uthi koisu sauk pahara uporot kene dore amar mongol bro ase ifale logot salman bhai goi asu ami hatot cricketor bat mur hatot juta goduli khelu hobo. পাহাড়িয়া ফুল এইবিলাক এইবিলাকত গাড়ী উঠিলে হেঁটে জানো এইবিলাকত কত উঠিব গাড়ী এইটো হয় না মন্দিৰ বাহিৰৰ পৰাই সেৱা কৰো হৰ হৰ মহাদেৱ এইটো মানে বহুত বিখ্যাত শিৱ মন্দিৰ ইয়াত বোলে কিবা এটা মনেৰে ভাবিলে সকলো পোৱা যায় আমাৰ ইয়াত চলমানে কোৱা কথা আৰু হয়ো বাবাৰ মন্দিৰ য'তে নাথাকক কিয় পবিত্ৰ অন্তৰেৰে খুজিলে সকলো দিয়ে বাবাই আমাৰ মংগলবোৰে কিবা প্ৰাৰ্থনা কৰিছে বিয়া চিয়া পাতিবলৈ চাগে এতিয়া আমাক চলমানে ওপৰত বাগান দেখাবলৈ লৈ গৈ আছে উখ উখ সিরিসের নিচে চাই গাছ মোর গৈরাম তুলি সে কাঁচা কাঁচা পা গৈরাম তিলে নজর চলি যায় গৈরাম অন্ধকে আলকাতরাই কে কালা গরম পানি ঢালল তো বগাল গরম পানি নাই মানুহৰ চেহেৰা বগা হোৱাত লাভ নাই অন্তৰটো বগা হ'ব লাগে আমি বাগানত পাইছো হেল্ল' গাইছ তাৰা উঠি গ'লা নহয় এই ধুনীয়া শ্বুটিং কৰিব পৰা যাব দেখোন ওই হে দলঙৰ পৰা এইটোৱে দেখি পোৱা যায় মানে হা অভাৰ ব্ৰিজৰ পৰা অভাৰ ব্ৰিজটো ক'ত আছিলে সেই আমাৰ গাড়ী বাহ বহুত দূৰ আহি গ'ল আৰু ওপৰত যা আছে ন গাড়ি লৈ ওপৰত উঠিব পাৰি কোন ফালে মানে সোমাই গ'লোহেঁতেন কি কথা আছিল আমরা চল দিলাক মঙ্গল আমি আর সলমান ভাই
চল দিলা বাগানের মাঝে মাঝে। ফিরি ন কিবা পারমিশন লব লাইনি কিমান সুন্দর পরিবেশ আপনাদের দেখা পাইছে সব আজি এইখানে পরিবেশ আমি মঙ্গল ব্রোর দেখা পাইছো মই উভতি গৈ আছিল ব্রোয়ে আকো বহুত কোয়ার পিছত হেলো হাতত আমার আছে এক্স টু বেট ধুনিয়া রাস্তা দেখিছে আপনাদের ভাবিছিল চাইনা বর্ডার যাম কিন্তু মিক্স আছে আৰু এদিন আমি প্লেনিং কৰিম এতিয়া হাতত এক পেট লৈ চাইনা বৰ্ডাৰ যাব নোৱাৰে তাৰ হ'লে খুকুৰি চুকুৰি চব লাগিব খানা চানা চব লৈ ল'ব লাগিব আৰু নহ'লে হয়তো এনেকুৱা হৈ যাব পাৰে আমাকে কোনোবাই পুৰি খাই দিব তাত গতিকে আপোনালোকেও ট্ৰাই নকৰিব বৰ্ডাৰ ফটককৈ যাবলৈ এটা সালমান ধরব আমার টিম আহি আছে আমি টিমক হরাম বাজি খেলিম এই ড্রেন লাইন বিলাক দেখিছে আপোনালোকে সব ব্রিটিশে বনোৱা বাগান এনে হেৰিটো কোম্পানী কোনটো কোম্পানী আন্দাৰত আছে হা ইংল্যান্ড মালিকটো আহে নে ইংল্যান্ডৰ মানুহ ন বনাস নে বানাস ইংল্যান্ডৰ পৰা হাৰমতিত মানুহ কৰ্পৰেট কৰি আছে বাবাটো জয় বাবা হর হর মহাদেব ওম নম শিবায় জয় ভোলেনাথ
ফিল্ডটো হেফালে আছে ন হেই গছবিলাক হেফালে আমাৰ ভিডিঅ' এটা কৰাৰ প্ৰজেক্টটো হাতত লৈ থোৱা আছে ইয়াত আমি শ্বৰ্ট লবলৈ আহিম ব্ৰয়ে কোৰিঅগ্ৰাফি কৰিব জীবন জিন্দেগি কি মজা ফিল দো এই আৰু আমাৰ গম্পটি গেলা ইমানতে আমি মিশন সমাপ্ত কৰিছো আপোনালোকে চাওক কিমান ধুনীয়া সিনেৰি ইয়াত আমি এতিয়া বল খেলিম মাৰ্টি বল হাৰ্ড টেনিছ বল কম্পিটিশ্যন চলিব পাজি যদি জিকো পেপচি খাম আৰু যদি নাখাওঁ তেতিয়াহ'লে জানিব যে হাৰি গ'লো তেতিয়াহ'লে আমি ব্রো হাই বলে এটা কই দি আর হাই বাই সালমান।